আত্মকালি গাদ্দার বলে কইছো গাদ্দার গাদ্দারে দলটোর ভিতর থকা কেজনমান উলাঙ্গারৰ কাৰণে দলটো মাঝে মাঝে জনমানসত হেৱা প্ৰতিপন্ন হোৱাটো কথা পিছে এই সকলো আস্ফালন ফুটুকাৰ ফেন হল এবাহ পাৰ হল কিন্তু গাদ্দার কুলাঙ্গাৰ বিচাৰি উলিয়াবই নোৱাৰিলে এপিসিসিৰ সভাপতি ভূপেন বৰাই কংগ্ৰেছৰ গাদ্দাৰসকলক যেহেতু চিনাক্ত কৰিব নোৱাৰিলেই সেয়েহে কংগ্ৰেছক এইবাৰ এটা নতুন ফৰ্মুলা দিছে এ আই ইউ ডি এফ বিধায়ক আমিনুল ইছলামে ৰাষ্ট্ৰপতি নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰা বিৰোধী পক্ষৰ প্ৰাৰ্থী যশৱন্ত সিনহাক কোন তিনিজন কংগ্ৰেছ বিধায়কে ভোট দিছিল নাম প্ৰকাশ কৰক ভূপেন বৰাই সেই তিনিওজন কংগ্ৰেছ বিধায়কক আমি ফুলাম গামোচা পিন্ধাম মন্তব্য ধিঙৰ এ আই ইউ ডি এফ বিধায়কৰ কাৰণ সেই তিনিওজন কংগ্ৰেছ বিধায়কেহে প্ৰকৃততে বিৰোধীৰ ধৰ্ম পালন কৰিছে গতিকে কংগ্ৰেছ দলক আমি এইটো আহ্বান জনাওঁ যে আপোনালোকে 22জন গাদ্দাৰ বিধায়কৰ তালিকা প্ৰকাশ কৰিব নালাগে কোন তিনিজনে যশৱন্ত সিনহাক ভোট দিছে সেই তিনিজনৰ নাম প্ৰকাশ কৰি দিয়ক আমি এ ইউ ডি এফ দলে সেই তিনিজনক আমি ফুলাম গামোচাৰে সন্মান জনাম কাৰণ তেওঁলোক বিৰোধী দলত থাকি বিৰোধী দলৰ নীতি আদৰ্শ আৰু বিৰোধী দলৰ যিটো দায়িত্ব কৰ্তব্য তেওঁলোকে পালন কৰিলে বিৰোধী প্ৰাৰ্থীক ভোট দি আমি সেই তিনিজনক ফুলাম গামোচাৰে আমি সম্বৰ্ধনা জনাম কংগ্ৰেছে আমাক সেই তিনিজন বাছি দিয়ক কোন তিনিজনে যশৱন্ত সিনহাক ভোট দিছিল কিন্তু গাদ্দাৰাক লৈ অলপো চিন্তিত নহয় বোলে ভূপেন বৰা কিছুদিন পূৰ্বলৈকে দলৰ গাদ্দাৰ কুলাংগাৰ গেলা লোক বিচাৰি উলিয়ামেই বুলি দম্ভ কৰি থকা ভূপেন বৰাৰ এতিয়া গা এৰা মন্তব্য আমাৰ একো নাই আমাৰ কেইজনমান আঙুলিৰ মূৰত লিখিব পৰা মানুহক লৈ আমি ইমান চিন্তিত নহয় এইবাৰ সুধা কণ্ঠ ডক্টৰ ভূপেন হাজৰিকাৰ সৈতে নিজকে তুলনা কৰাৰ ধৃষ্টতাও কৰিলে ভূপেন বৰাই সাংবাদিকে যদি গাদ্দাৰৰ কথা সোধে খঙত টিঙিৰি তোলা হয় এ পি চি চিৰ সভাপতি সাংবাদিকৰ সন্মুখতে ক্ষোভ উজাৰি ক'লে ডক্টৰ ভূপেন হাজৰিকাই এখন মঞ্চত এটাই গান গায় মই কেইটা গাম ডক্টৰ ভূপেন হাজৰিকায়ো এখন মঞ্চত এটা গান এবাৰ গায় ডক্টৰ ভূপেন হাজৰিকায়ো এখন মঞ্চত এটা গান এবাৰ গায় মই কেইবাৰ গাব লাগে আপুনি চিন্তা কৰিব কথাটো ভূপেন বৰাৰ এনেধৰণৰ কথা শুনি এ আই ইউ ডি এফ বিধায়ক আমিনুল ইছলামে ক'লে ভূপেন বৰাই যিটো ষ্টাইলত কংগ্ৰেছক নেতৃত্ব দিছে এদিন ভূপেন বৰা ৰাজীৱ ভৱনৰ একছত্ৰীৰ সম্ৰাট হ'ব এ পি চি চিৰ সভাপতিৰ সোঁৱে বাৱে কোনোৱেই নাথাকিব তেওঁৱেই একমাত্ৰ মালিক হ'ব ৰাজীৱ ভৱনৰ ভৱিষ্যতবাণী ধিঙৰ বিধায়ক আমিনুল ইছলামৰ আৰু ভূপেন বৰাই যিটো পলিচিত তেওঁ দলটো চলাই আছে আৰু তেওঁ মই দেখিছোঁ যে তেওঁ সভাপতি হোৱাৰ পিছৰ পৰা যেনেকৈ ডাঙৰ ডাঙৰ নেতাসকল বা বিধায়কসকলেও দল ত্যাগ কৰিছে বহুতে বিজেপিত গৈছে কিছুমান এ ইউ ডি এফত আহিছে কিছুমান আম আদমি পাৰ্টি তৃণমূল কংগ্ৰেছ বিভিন্ন দলত যেনেদৰে কংগ্ৰেছে লোকসকল গৈ আছে আৰু বেছিদিন নাই যে ভূপেন বৰা ৰাজীৱ ভৱনৰ একছত্ৰীয় সম্ৰাট হৈ পৰিব মানে তেওঁৰ আৰু প্ৰতিদ্বন্দ্বী নাথাকিব তেওঁৰ সোঁফালে বাওঁফালে কোনো নাথাকিব ৰাজীৱ ভৱনৰ একমাত্ৰ মালিক হৈ পৰিব ভূপেন বৰা তেওঁৰ ব্যক্তিগত সম্পত্তি হৈ পৰিব আৰু বেছিদিন নাই ইফালে বিগত নটাকৈ নিৰ্বাচনত একেৰাহে পৰাজয় বৰণ কৰা প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ অকপট স্বীকাৰোক্তি আমাক বিজেপিয়ে হৰা পাৰ্টি বুলি কয় কিন্তু আমি হাৰিছোঁ নেকি আমাক ৰাইজেহে হৰুৱাইছে আমাৰ জয় পৰাজয় ঠিক আছে আমি 10টা হাৰিছোঁ 20টা হাৰিছোঁ কোনে কি কয় কৈ থাকক কিন্তু 1985 চনৰ পৰা 2016 চনলৈকে বিজেপিয়ে কেইটা ইলেকশ্যন জিকিছিলে সেইটো হিচাপ উলিয়াব লাগিব আজি যিবিলাক পাৰ্টী আমি হাৰা বুলি কয় আমিতো খেলি আছোঁ ফিল্ডত আমিতো ফিল্ডত আছোঁ আমি হাৰিছোঁ নেকি ৰাইজে হৰুৱাইছে ভূপেন বৰাইও এসময়ত ভৱিষ্যতবাণী কৰিছিল যেতিয়া প্ৰয়াত তৰুণ গগৈ অসমৰ মুখ্যমন্ত্ৰী হৈ আছিল ভূপেন বৰাই কৈছিল কংগ্ৰেছৰ এদিন পতন হ'ব বহুত মানুহে বিশ্বাস কৰিবলৈ টান পায় তৰুণ গগৈ ডাঙৰীয়া মুখ্যমন্ত্ৰী থাকোঁতে যেতিয়া দলত মই কৈছিলোঁ যে আমাৰ পতন হ'ব তেতিয়া মোক চবে বিসম্বাদী বুলি কৈছিলে আৰু এইবাৰ ভূপেন বৰাৰ পুনৰ ভৱিষ্যতবাণী যদুকুল ধ্বংস হোৱাৰ দৰেই বিজেপিৰো হেনো একেই দশা হ'ব কিন্তু কংগ্ৰেছ নিয়ন্ত্ৰণত আছে আজি মই কৈ আছোঁ বিজেপিৰ আপোনালোকে যদুকুলৰ কথা শুনি থাকে সেইটো কংগ্ৰেছত দেখি আছে কংগ্ৰেছটোতো নিয়ন্ত্ৰণৰ ভিতৰত আছে পুনৰ ভৱিষ্যতবাণী ভূপেন বৰাৰ 2026ত কংগ্ৰেছৰ চৰকাৰ হ'বই আৰু 26ৰ পূৰ্বেই চৰকাৰ অস্থিৰ হ'ব বুলিও ক'লে ভূপেন বৰাই আমি 26ত আহি আছোঁ কিন্তু এতিয়াতো এনেকুৱা লাগি আছে যে 26ৰ আগতে চৰকাৰ অস্থিৰ হৈ যাব আপুনি চাই থাকক ব্যুৰো ৰিপৰ্ট নিউজ লাইভ